আনিবৰ বাবে আৰু হয়তো কেইটামান মুহূৰ্ত চাৰিটা এইখন গাড়ীখন বৰ্তমান ওপৰলৈ অহা আমি প্ৰত্যক্ষ কৰিছোঁ, যিখন চুইফ ডিজায়াৰ গাড়ীয়ে বিগত পাঁচ দিন ধৰি সকলো দিখৌৰ বুকুৰ পৰা উদ্ধাৰ কৰা হ'ল হৰেণ বৰাৰ অভিশপ্ত চুইফ্ট ডিজায়াৰখন কৰিবৰ বাবে সক্ষম হৈছে আমি দেখুৱাইছোঁ। নেৰা নেপেৰা প্ৰচেষ্টাৰ অন্তত দুৰ্ঘটনাস্থলীৰ পৰা 10 মিটাৰ দূৰত উদ্ধাৰ কৰা হ'ল সেই অভিশপ্ত বাহনখন। এডাল 10 কিলোগ্ৰাম ওজনৰ চুম্বকৰ সহায়ত SDRFৰ দলে সন্ধান উলিয়ালে বাহনখনৰ। পত্নী, মাতৃ আৰু দুই কন্যাৰ সৈতে এইখন বাহনতেই দিখৌত সন্ধানহীন হৈছিল দুৰ্ভগীয়া হৰেণ বৰা। চুম্বকৰ সহায়ত সন্ধান উলিওৱাৰ পাছতেই ৰছীৰে টানি পানীৰ পৰা তুলি অনা হ'ল অভিশপ্ত AS01BQ9788 নম্বৰৰ গাড়ীখন। ডিব্ৰুগড়ৰ আছাম মেগনেটিক কোম্পানীয়ে যোগান ধৰা 10 কিলোগ্ৰাম ওজনৰ চুম্বকৰ টুকুৰাৰ সহায়ত SDRFৰ ডুবাৰুৱে গাড়ীখনৰ সন্ধান উলিয়ায়। ইয়াৰ পাছতেই ডুবাৰুৱে ডুব মাৰি গাড়ীৰ চকাত বান্ধে ৰছী। পংকজ চুব্বা আৰু দিলীপ ওৰাং নামৰ ডুবাৰু দুজনে দিখৌৰ বুকুৰ পৰা গাড়ীখন উদ্ধাৰ কৰিবলৈ ৰছী বান্ধি পাৰলৈ তোলাৰ উদ্যোগ লয়। বোট গই নিচে করিব উস জগা দশ ফিট আগে মিলা থা বডি চকে বাঁধা গিয়া নম্বর প্লেট বাঁধা খিচ কে ইধর লাই লেকিন ইহা পে ক্যা সব স্লোপিং হ্যাঁ বোট উপর নিয়ে তো চকে মে আর মজবুত বাঁধা যা রা বেট কাফি হ্যাঁ খিচেঙ্গে থা সা তিন চার বাঁধ কে খিচ লেগে সে SDRF, NDRF, নৌসেনা আৰু অৰ্ধসামৰিক বাহিনীৰ দলে বিগত 5 দিন ধৰি নেৰা নেপেৰা প্ৰচেষ্টাৰে হৰেণ বৰাৰ অভিশপ্ত বাহনখন তুলি আনিবলৈ প্ৰচেষ্টা চলাই আছিল। অত্যাধুনিক প্ৰযুক্তি আৰু অভিজ্ঞ দলে অহৰহ সন্ধান বিচাৰিছিল হৰেণ বৰাৰ সেই গাড়ীখনৰ। সপৰিয়ালে দিখৌত সন্ধানহীন হোৱা হৰেণ বৰাৰ গাড়ীখন কেতিয়া উদ্ধাৰ হ'ব এই প্ৰশ্ন আৰু উৎকণ্ঠাই গ্ৰাস কৰি ৰাখিছিল ৰাজ্যবাসীক। আৰু বুধবাৰে সকলোৰে সন্মিলিত প্ৰয়াসত গাড়ীখন উদ্ধাৰ কৰিবলৈ সক্ষম হয় উদ্ধাৰকাৰী দলে। উদ্ধাৰকাৰী দলৰ সদস্য মন্টু ওৰাঙৰ নেতৃত্বত যোৱা এখন নাৱে চুম্বকৰ সহায়ত গাড়ীখনৰ অৱস্থিতি প্ৰথমে লাভ কৰিছিল। ইয়াৰ পাছতেই গাড়ীখন তুলি আনিবলৈ উদ্যোগ গ্ৰহণ কৰে উদ্ধাৰকাৰী দলে। অত্যাধুনিক গোপ্ৰ কেমেৰাৰ লগতে ছোনাৰ স্কেনৰ সহায়তো গাড়ীখনৰ সন্ধান উলিয়াবলৈ চেষ্টা কৰিছিল উদ্ধাৰকাৰী দলে। কিন্তু উদ্ধাৰকাৰী দলৰ সন্মুখত বাৰে বাৰে প্ৰত্যাহ্বান হৈ থিয় দিছিল বাঁহৰ মূৰাকে ধৰি আন কিছু নৈৰ বুকুত থকা কাৰকে। জলপৃষ্ঠৰ অধ্যয়ন কৰি উদ্ধাৰকাৰী দলে প্ৰশাসনৰ সহযোগত গাড়ীখন পাৰলৈ তুলিবলৈ অৱশেষত সক্ষম হ'ল। বিধাতাৰো যেন বুকু গলিল ৰাইজৰ চকু পানী আৰু প্ৰাৰ্থনাত। আমি প্ৰথম মেগনেট মাৰিলোঁ, তেতিয়া মেগনেটত নালাগিলে। ছেকেণ্ড মেগনেট আমি লাইন চাৰ্জ কৰিলোঁ, প্ৰথম চুব্বাক পঠিয়ালোঁ, পংকজ চুব্বা, তেওঁ গৈ যিহেতু কিবা গাড়ীৰ নিচিনা কিবা লাগি আছে মেগনেটটো, মই গ'লোঁ, গৈ গৈ দেখিলোঁ এইটো গাড়ীয়ে হয়, কনফাৰ্ম কৰিলোঁ এইটো গাড়ী হয়। তাৰপিছত মই ওপৰত লগালগ উঠিলোঁ, তাৰপিছত ছেকেণ্ড টাইম গৈ পিনি আকৌ ৰছী লৈ গৈ বান্ধি থৈছিলোঁ। 10 কিলোগ্ৰাম ওজনৰ চুম্বকৰ টুকুৰাৰ সহায়ত গাড়ীখনৰ সন্ধান লাভ কৰাৰ পাছতে এই উদ্ধাৰ অভিযানে ব্যাপক চৰ্চা লাভ কৰিছে ৰাজ্যত। ডিব্ৰুগড়ৰ আছাম মেগনেটিক কোম্পানীয়ে যোগান ধৰিছিল এই চুম্বকৰ টুকুৰাটো। SDRFএ উদ্ধাৰ অভিযানৰ বাবে এটা সুপৰিকল্পনা কৰি এই চুম্বকৰ টুকুৰাটো সংগ্ৰহ কৰিছিল ডিব্ৰুগড়ৰ পৰা। দুৰ্ভগীয়া পৰিয়ালটো হেৰাই গ'ল, কিন্তু উদ্ধাৰকাৰী বাহিনীৰ নেৰা নেপেৰা প্ৰচেষ্টা, ৰাইজৰ প্ৰাৰ্থনা আৰু অঞ্চলবাসীৰ সহযোগত উদ্ধাৰ কৰা হ'ল হৰেণ বৰা আৰু পৰিয়ালৰ নশ্বৰ দেহ। অসমৰ ইতিহাসৰে অন্যতম শোকাবহ এই দুৰ্ঘটনাই ৰাজ্যবাসীক মৰ্মাহত কৰি তুলিছে। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে জয়জ্যোতি গগৈ, গৌতম বৰা, নবুল কোঁৱৰ আৰু হানচেং কোঁৱৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট।